হাই গাইজ, কি খবর আপোনালোকৰ? আশা কৰো বহুত বেছি ভালে আছে, ভালে থাকক ইয়াই কামনা কৰিছোঁ। আজি ভিডিঅ'টো এইভাগে আৰম্ভ কৰিছোঁ দেই, একদম ৰাতিপুৱাই আৰম্ভ কৰিছোঁ। আৰু গাড়ীৰ পুৰণা মানে চকা আছিলে, চকাটো বহুত দিনৰ পৰা ভাবি আছিল মই কিবা এটা কৰিম কিবা এটা কৰিম। ফাইনেলি আজি মানে সময় উলিয়াই সেইখিনি কাম কৰি ল'ম আজি। তাৰপিছত সেয়া কেইটামান জাবৰ গোটাই থৈছিলোঁ, কণী বাকলি আৰু চব্জিৰ বাকলি মাটিৰ সৈতে, সেইখিনি শুকাই গ'ল। সেইখিনিকে দি এতিয়া চাকাৰ মানে যোনটো গাড়ীৰ পুৰণা চাকা তাতে দি ধুনীয়াকৈ আজি মানে পাচলি লগাই ল'ম, নহয় জানো? আৰু সেইফালে পৰচি একদম গপ্পা মাৰি আছোঁ আমি, হাঁহি ধেমালি কৰি। তেওঁলোকেও আহিছে মানে একদম ৰাতিপুৱাই বাৰীৰ কাম কৰিবলৈ, গতিকে একেলগে, নহয় জানো? তো গতিকে সেয়া চাকাটোত মাটি চাটি ভৰাই লৈছোঁ আৰু কেইটামান জাবৰো গোটাই লৈছোঁ। জাবৰখিনি মানে একদম খুচি দিছোঁ সেইফালে, মানে নহ'লে মানে চকাটোৰ সেই মানে পোতাটোত বহুতখিনি মাটি সোমাব, নহয় জানো? সেইকাৰণে জাবৰবোৰ গোটাই মানে সেইফালে সোমোৱাই দিছোঁ। আৰু সেইফালে মাটি খান্দোতে সেইফালে হালধি ওলাইছে, যোৱা বছৰে হালধি লগোৱা, মই এইবাৰ মানে হালধি হুটুৱাই নাই। আৰু যেতিয়া মাটি খান্দো হালধি ওলায় বা কেতিয়াবা আলু ওলায়, সেইভাগে মানে মাজে মাজে ওলাই থাকে। আৰু সেই আলু কেইটামানো ওলাইছে আৰু হালধিও কেইটামান ওলায় তেনেকৈ যেতিয়া যেতিয়া মাটি খান্দো। আৰু সেয়া ধুনীয়াকৈ আজি লগাই লৈছোঁ আৰু। আৰু সেইফালে আমাৰ এওকো মাটি ল'লোঁ, এও মানে অফিচ যাবলৈ ওলাইছিলে, তেতিয়াই মই মাটি ল'লোঁ। মানে ইমানখিনি মাটি মই এইফালৰ পৰা ঘূৰিয়াই আছোঁ, গতিকে এওক অকণমান কৰি দিবলৈ ক'লোঁ। এও আনি দিলে আগফালৰ পৰা মাটি, মাটি দি মেলি দুটা চাকা দি দুটা চকাতে মানে হেৰি কৰিছোঁ, মাটি ভৰাইছোঁ। আৰু কেইটামান মানে কিমান মাটি ভৰাম, গতিকে আৰু শুকান পাত কেইটামান গোটাই লৈছোঁ, গোটাই লৈ সেইখিনি পাকটোত মানে ভৰাই দিছোঁ। আৰু বহুতখিনি মাটি সোমায়, নহয় জানো? সেইখিনি সেই গতিকে মানে পাত জাবৰ জিতৰ যত যিমান যি আছে বুটলি আনি মানে ফাকটোত পৰাই দিছোঁ, নহয় জানো? তো কিমান মাটি কঢ়িয়াম। তো গতিকে সেইফালে মাটি খান্দোতে খান্দোতে আলু ওলাই গ'ল, মানে আলু গছো কেইটামান আছে, উঘাল খাই গ'ল আলু। তাৰপিছত একদম ধুনীয়াকৈ চকা দুটাত মাটি ভৰাই ল'লোঁ। ভৰাই লৈ এতিয়া বেগেনা পুলি ৰুম দেই। বেগেনা একদম ধুনীয়াকৈ পকা বেগেনা এটা মই কাকজানৰ পৰা আনিছিলোঁ, মায়ে পাগৰ পৰা, তাত ধুনীয়াকৈ লগাই লৈছিলোঁ আৰু উঠি গ'ল একদম ধুনীয়াকৈ। বহুতখিনি বেগেনা পুলি ওলাইছে, গতিকে ওচৰ চুবুৰীয়াকো দিছোঁ আৰু নিজেও লগাইছোঁ। জেনি তেনি একদম যত পাই মানে ততে জেগা উলিয়াই লগাই লৈছোঁ। আৰু লগোৱাৰ পিছত বাগানত কাম কৰাৰ পিছত কি অৱস্থা হয় সকলোৱে গম পায়, নহয় জানো? নকৰ অৱস্থা বেয়া, গতিকে একদম কানি কাপোৰ ধুই লৈছোঁ আজি। ৰজাগো ওলাইছে, সেয়া কেইটামান কাপোৰ ধুলোঁ, ধোৱাৰ পিছতো নখ চপা নাই হোৱা। তো গতিকে আৰু কেইটামান কাপোৰ আনি ল'লোঁ আজি। ৰজাগ ওলাইছে আৰু ডাৱৰীয়াও হয় মাজে মাজে, মাজে মাজে ৰদো দিয়ে, গতিকে কি হয় যি কি নহওক মানে কাপোৰখিনি ধুই লৈছোঁ আৰু। শুকাই নুশুকাই পাছৰ কথা হ'ব, নহয় জানো? এনাম নখটোৱে ভাৰ ভাৰ ঘঁহিছোঁ আৰু ঠিকছে। তো গতিকে একদম ধুনীয়াকৈ তিয়াই লৈছোঁ, সেইখিনি মানে পাছতকৈ ধুম আৰু। তো গতিকে সেইখিনি তিয়াই থৈ এতিয়া ভিতৰৰ কামখিনি কৰি ল'মগৈ। ভিতৰটো কাম আছে, নহয় জানো? ভিতৰত এবাৰ বাহিৰত এবাৰ, ভিতৰত এবাৰ বাহিৰত এবাৰ, সেইভাগে কামবোৰ কৰিবলগীয়া হয়, নহয় জানো? তো গতিকে একদম ফাইনেলি একদম কাপোৰ ধোৱা হৈ গ'ল, আগফালে কাপোৰবোৰ মেলি দিছোঁ একদম ধুনীয়াকৈ। ৰজাকৈ ওলাইছে, শুকালেই হৈছে আৰু দেই ধুনীয়াকৈ আজি। আৰু সেয়া ধুই পকালি একদম ধুনীয়া ফুলগছো আছে আৰু সেইভাগে। তাৰপিছত কি কৰিছোঁ, জেং বিচাৰি গৈছোঁ দেই আমাৰ লগৰীয়াৰ লগত। একদম সেইফালে জেং আছে, জেং বিচাৰি গ'লোঁ দেই, কাৰণ এইফালে ৰঙালাও এজোপা বগাইছে ধুনীয়াকৈ। জেং বিচাৰি ফুৰিছোঁ, চব্জি বগাই আছে ইমান ধুনীয়াকৈ, ৰঙালাও বগাই আছে, তাত লগাবৰ কাৰণে জেং বিচাৰি ফুৰিছোঁ। মিল গিয়া ফ্ৰী মে মিল গিয়া পইচা চাইয়ে কিয়া চাইয়ে তো কিনা পাঁচশ টকা লাগে বোলে, পাঁচশ রুপিয়া চব্জি লাগে গাই নেই। মিলা আমরুত মিলা, এই পুষি কিয়া কর রায় পুষি, হেয়া রঙালা এজোপা ইমান ধুনিয়াকে বগাইছে ইয়াত। আরে एक इधर दो मिला है क्या आपको? एक उधर गिरा था, एक इधर को इधर गिरा है, एक टमाटर का बीच में, एक आपका राइट साइड में, नहीं नहीं उधर ही मेरा उधर ही। उल्टा रखो, हाँ उधर जाएगा तो उधर किनारे किनारे में फैलने देगा। हाँ ऐसे रखो, আরে লগায় দাম আহিছে ঘুস গিয়া। এইফালে ৰঙালাও বগাইছে, সেইখিনি জেং লগাই দিলো,
क्या चीज हम को नहीं मालूम कहां गया पोदीना अब से इमान दुनिया के हां इधर ही देखा था हम गिरते हुए अब वाला ए और एक तो है तो इधर ऊपर हां ऊपर और एक तो है ना वो पहले का है बस और नहीं है फिर ए देखिए ये पहले आप पहले का है बस यही देखा हम और नहीं देखा लो जेंग तुर बदली लिसु बेगे ना फुल आय म ए दि लस आरो दिम न होय कोन जायगा हो खिन जा हे भगवान सारा पोदा तोड़ दिया नी ओय पोडीना आसे तलत ओय देख को ए गा नाय जे पोडीना लो ए बेगे ना फुल लो ए बो सारा सर के ए रिफाइन तेल दिसु आरो আজি एकदम बगा पुलाव बनाम दे ओ बिरयानी बनाम আজি White chicken biryani ponam karone aji hebage tel dilisu dekhi gorom hol etia prothomote moi alu bhajilo eya alu aru heya pisi bolisu he pale kaju badam almond aru long ilachi dal seni ketaman ta pisob gaki হয়ৰ আলু ভাজি ললো তা পিছত এতিয়া দিব লৈছো এয়া লং ইলাচি তা পিছত জালুক কেটামান তেজপাত এয়া দিম এয়া পিয়াজ পচা হৈ গৈছে এতিয়া দিছো অকমান জিৰা পাউডাৰ অকমান তা পিছত দিছো গৰম মছলা তা পিছত অকমান সফট পাউডাৰ দিছো তাৰপিছত দিছো জলকীয়া যিমান জলকীয়া খাই ইয়াৰ সাথে কম দিছো তাৰপিছত বিলাহী সৰু চাইজৰ দুটা আৰু সেয়া হৈ গ'ল ধুনীয়াকৈ মছলাখিনি মজোৱা হৈ গৈছে এতিয়া দিম মাংস এয়া হ'ল মাংস ধুনীয়াকৈ আজি চিকেন বিৰিয়ানী বনাম দেই হোৱাইট চিকেন বিৰিয়ানী বনাম আৰু অকণমান ডাঙৰ ডাঙৰ চাইজৰ কাটিছোঁ এয়া চিকেন এভাগে ডাঙৰ চাইজৰ কাটি লৈছোঁ আৰু কেইটকামানহে দিম গোটেইখিনি নিদিওঁ কাৰণ আমি দুয়োহে তো গতিকে সেয়া দিছোঁ ৰান্ধি এতিয়া দিছোঁ নিমখ এয়া হ'ল নিমখ মই একেবাৰে দি দিছোঁ এতিয়া দিছোঁ মই কাজু পিচিছিলোঁ যে এয়া হ'ল কাজু কাজু আলমণ্ড আৰু গাখীৰ একেলগে পিচিছিলোঁ যে আৰু ধুনীয়াকৈ মিহলাই ল'ম আৰু আদা নহৰু দিয়াটো মই আপোনালোকক দেখুওৱা নহ'ল দেই কেমেৰাটো অফ হৈ থাকিলে সেইখিনি সময়ত তাৰপিছত একদম ধুই পকালি ধুনীয়াকৈ দিছোঁ দেই কাজু আলমণ্ডৰ কিমান দাম নহয় জানো একদম ধুনীয়াকৈ পানী অকণমান দি আওকালি ধুই পকালি একদম দাকনটো পৰ্যন্তলৈকে ধুই পকালি দিছোঁ দেই ধুনীয়াকৈ মিহলাই ল'লোঁ তাৰপিছত ঢাকনটো দি অকণমান গেছটো কমাই অকণমান দেৰি থৈ দিম সেইভাগে তাৰপিছত ইয়াক আকৌ এবাৰ লৰাইছোঁ কি ধুনীয়া একদম হৈ গৈছে চিকেন একদম বঢ়িয়া হৈছে নহয় জানো তো গতিকে সেইভাগে বনাইছোঁ গাই যিসকলে সেইভাগে বনাইছে তেওঁলোকেতো গম পাব বাট কোনোদিন নবনোৱা সকলৰ কাৰণে সুবিধা হ'ব আৰু ধুনীয়াকৈ গৰম পানী দিম এতিয়া উতলোৱা গৰম পানী দিছোঁ আৰু চাউল এয়া হ'ল চাউল চাউল মই তিয়াই থৈছিলোঁ এক ঘণ্টা আগত তিয়াই কিচমিচ উতল আহিব দিম ভালকৈ এতিয়া দিওঁ আলু আলুখিনি ভাজি থৈছিলোঁ যে মই সেইখিনি আলু এয়া হৈ গ'ল ধুনীয়াকৈ এতিয়া গেছটো কমাই থৈ দিম একদম ল' ফ্লেমত থৈ ঢাকন দি থৈ দিম ধনিয়া ঢাকি থৈ দিম অলপ দেৰি সেইভাগে আলু নৰসিংহ বেচন আৰু নিমখ অকণমান দি এতিয়া বনাওঁ পকোড়া তেল গরম হল আলুখিনি পিচি ললো কিয় না তাৰপিছত পোলাও বনোৱা হৈ গ'ল টেবুলখন অকণমান ঠিক ঠাক কৰি লৈছোঁ কাৰণ ৰাতিপুৱা ধুই পকালি চব শুকুৱাইছিলোঁ আৰু ৰ'দত দিছিলোঁ টেবুল কভাৰবোৰ ধুনীয়াকৈ এতিয়া টেবুলখন ঠিক ঠাক কৰি ল'ম আৰু ধুনীয়াকৈ সজাই থ'লে মানে নিজকে নিজে ভাল লাগে নহয় জানো